Hello everyone. Welcome to another video from Takshashila School of Civil Services. তো আজি এই ভিডিওত আমি আনসার রাইটিংৰ কথা কিছুমান কমনলি মেড মিস্টেক্স সেই আনসার ৰাইটিংৰ কিছুমান টিপস এণ্ড ট্ৰিক্সৰ কেইটামান কথা পাতিম ঠিক আছে তো এই আজিৰ ভিডিওটোত স্পেচিয়েলি যেকা আমাৰ মেইনছ আহি আছে তো মই কিছুমান এনেকা বস্তু এড্ৰেছ কৰিব খুজিছোঁ যোনবিলাক এস্পিৰেন্টছ হয় সিহঁতি আনসার ৰাইটিংটো প্ৰেক্টিছ কৰে কিন্তু আনসার ৰাইটিংৰ কিছুমান কি বস্তু সিহঁতি নাজানে কিছুমান কোৰ কনচেপ্ট সিহঁতি নাজানে চাওক আপুনি আনসার ৰাইটিং তেতিয়া ইম্প্ৰুভ কৰিব পাৰিব যেতিয়া আপোনাৰ ওচৰত অলৰেডি কিছুমান নলেজ আৰু কিছুমান ইনফৰমেশ্যন আগৰ পৰাই থাকে ঠিক আছে তো সেই বস্তুখিনি আজি আমি ডিছকাছ কৰিম কি কেনেকৈ আনসার ৰাইটিং কৰাটো ভাল কেনেকৈ আমি কৰিব লাগে আনসার ৰাইটিং এণ্ড কোনখিনি বস্তুত আমি ফ'কাছ কৰিব লাগে কোনখিনি ভুল আমি কৰিব নালাগে মই বাৰে বাৰে কওঁ দিছ এক্সাম দ্য চিভিল সাৰ্ভিস এক্সাম ইজ মোৰ এবাউট হোৱাট নট টু ডু ৰাদাৰ দেন হোৱাট টু ডু ঠিক আছে তো কি বস্তু আমি ভুল কৰিব নালাগে কোনবিলাক ভুল মেজৰিটি মানুহে কৰে এণ্ড কিয় সিহঁতৰ মাৰ্কছ কম হৈ থাকি যায় সেইখিনি বস্তুবোৰ অলপমান আমি কথা পাতিম ঠিক আছে এণ্ড অলছ' আই এম প্লেনিং টু এক্সটেণ্ড দিছ চিৰিজ ঠিক আছে এইটো এটা ভিডিঅ' হয় আজি আপোনালোকে যদি এই ভিডিঅ'টো চাই ভাল পায় আপোনালোকে কমেণ্ট কৰিব আমি আৰু ভিডিঅ'ছ মেইনছৰ আগে আগে আপোনালোকৰ কাৰণে লৈ আহিম অ'কে চ' দ্য ফাৰ্ষ্ট থিং আনসাৰ ৰাইটিং কৰিব গ'লে বহুতে ভাবে কি আনসাৰ ৰাইটিং টিপছ এণ্ড ট্ৰিক্স শিকি পেলাই আমি আনসাৰ ৰাইটিং কৰিব পাৰিম দ্য ফাৰ্ষ্ট মিষ্টেক চাওক প্ৰথম কথা যদি আপোনালোকৰ নলেজ নাই ন আপুনি আনসাৰ ৰাইটিং টিপছ এণ্ড ট্ৰিক্স শিকি কৰিব কি তো দ্য ফাৰ্ষ্ট থিং ইউ নিড টু গেট নলেজ দেট ইজ কমন চেন্স হয় নে নহয় আপোনাৰ প্ৰথম সেই ছাবজেক্টটোৰ ওপৰত সেই ডিটেইলটোৰ ওপৰত সেই টপিকটোৰ ওপৰত আপোনালোকৰ নলেজ থাকিব লাগিব যদি নলেজ নাই আপোনালোকে আনসাৰ ৰাইটিং টিপছ এণ্ড ট্ৰিক্স শিকি কি লাভ আছে বুজি পাই আছে The first thing I will recommend is আপোনাৰ conceptual part খিনি clear কৰক get your concepts checked get your facts checked ঠিক আছে প্ৰথম এই বস্তুখিনি আপুনি চেক কৰি লওক এইখিনি বস্তু আপোনালোকে জানে দেন মুভ অন টু ইয়োৰ আনসাৰ ৰাইটিং ঠিক আছে তো এবাৰ আপুনি নলেজখিনি কভাৰ কৰি ল'লে আপোনাৰ কনচেপ্টখিনি ক্লিয়াৰ হৈ গ'ল নাও ইউ মুভ অন টু দ্য আনসাৰ ৰাইটিং পাৰ্ট এতিয়া কথাটো কি হয় মেজৰিটি মানুহে দ্য ফাৰ্ষ্ট মিষ্টেক ঠিক আছে মই এটা লিখি দিব খুজিছোঁ Okay, the first mistake majority people do, সিহঁতি টেষ্ট সিৰিজ ইমান এটা প্ৰেক্টিছ নকৰে মেইনছৰ আগত সিহঁতি ভাবে এতিয়া সিহঁতি কি কৰে বেছিভাগ মানে কি কৰে টেষ্ট সিৰিজবিলাকত কেনেকৈ ছল্ভ কৰে মই কৈ আছোঁ আপোনালোকক এই যোনবিলাক টেষ্ট সিৰিজ আছে টেষ্ট সিৰিজবিলাকত সিহঁতি কুৱেশ্যনবিলাক চাই এণ্ড মনতে ভাবে কি এইটো কুৱেশ্যনটো মই ছল্ভ কৰিব পাৰিম চাগে তো নিলিখাই ভাল মই লিখিব দৰকাৰ নাই মই ছল্ভ কৰিব পাৰিম মোৰ নলেজ আছে সিহঁতি প্ৰেক্টিছ নকৰে লিখাটো চাওক আনসাৰ ৰাইটিং ইজ এ স্কিল ইটছ এ আৰ্ট লাহে লাহে এই ভিডিঅ'জবিলাক যোনবিলাক মই আনিম তাতে মই এক্সপ্লেইন কৰিম কি আনসাৰ ৰাইটিং কেনেকৈ কৰিব লাগে হাউ ডু ইউ আণ্ডাৰষ্টেণ্ড দিছ আৰ্ট ঠিক আছে এইটো এটা ৱে আছে চাওক যেতিয়া আপোনালোকে নিজেও জানে অলপ ভালকৈ ভাবক ঠিক আছে কিছুমান মানুহে যেতিয়া আমাক কিছুমান কাহিনী কয় আমাৰ শুনি সেই মানুহটোৰ পৰা কাহিনীটো শুনি ভাল লাগে বিকজ দেট পাৰ্চন নোজ দি আৰ্ট অফ ষ্টৰি টেলিং আনসাৰ ৰাইটিং ইজ অলছ' ষ্টৰি টেলিঙৰ নিচিনাই বস্তু আপুনি কেনেকৈ আনসাৰটো লিখি আছে সেইটোৰ ওপৰত বেছ কৰি আপোনালোকে বহুতখিনি মাৰ্কছ পাব বা মাৰ্কছখিনি আপোনাৰ লুজ হ'ব তো আপোনালোকে সেইকাৰণে জানিব লাগিব কেনেকৈ আনসাৰ ৰাইটিংটো কৰিব লাগে ক'ত ফ'কাছ কৰিব লাগে ক'ত ফ'কাছ কৰিব নালাগে দ্য ফাৰ্ষ্ট থিং ইউ টু ডু ইউ হেভ টু ৰাইট আনসাৰ্ছ ঠিক আছে আনসাৰটো এটা ফ্ল' থাকিব লাগিব ঠিক আছে চাওক যোনজন এক্সামিনাৰে আপোনাৰ পেপাৰখন চেক কৰি আছে হি ইজ চেকিং মোৰ দেন 100 পেপাৰ পাৰ ডে তো সেইজন মানুহে ডেইলি একে চাওক চবৰ নলেজটো অলমষ্ট একেই ন যোনে মেইনছ লিখিব গৈ আছে সিহঁতৰ নলেজটো অলপ আপ ডাউন অলপ ইফাল হয় এনেকুৱা নহয় কি এটা বহুত চোকা এটা বহুত গাধা সেনেকুৱাটো মানুহ নহয় হয়নে নহয় তো সিহঁতৰ নলেজটো অলপ ডিফাৰেঞ্চ থাকে সেই ডিফাৰেঞ্চটো কভাৰ কৰি দিব পাৰে আপোনালোকে যদি আনসাৰ ৰাইটিং ভালকৈ কৰিব জানে ত' ফাৰ্ষ্ট থিং ইউ হেভ টু ডু ইজ প্ৰেক্টিছ এণ্ড প্ৰেক্টিছ কেনেকৈ কৰিব থ্ৰু দ্য টেষ্ট চিৰিজ ঠিক আছে ইয়াতে বহুতখিনি ভুল মানুহে কৰে এই ভুলখিনি মই আজি এড্ৰেছ কৰি আছোঁ কি টেষ্ট চিৰিজত মানুহে কোনখিনি ভুল এড্ৰেছ কৰে মেইনলি কৰে ঠিক আছে দ্য ফাৰ্ষ্ট থিং পিপল ডু যদি ঘৰত বহি টেষ্ট চিৰিজ ছল্ভ কৰে ঠিক আছে আই আণ্ডাৰষ্টেণ্ড কি আপোনালোকে এটা কমফৰ্টেবল প্লেচত বহি পেলাই টেষ্ট চিৰিজ ছল্ভ কৰে বাট দেন আপোনালোকে বহুতবাৰ শুনিছে চাগে কি মেইনছ এক্সামিনেশ্যনত সিহঁতৰ পেপাৰ কমপ্লিট নহয় ঠিক আছে এতিয়া এইটো কিয় হয় ঘৰততো সিহঁতৰ ধুনীয়াকৈ পেপাৰখন খতম হৈ যায় ঘৰত বহুতে টাইমাৰ লগাই পেলাইও বহে ঠিক আছে ঘৰত টাইম লৈ পেলাই সিহঁতি বহে টাইম 3 ঘণ্টাৰ ভিতৰত ধুনীয়াকৈ পেপাৰখন ছল্ভ কৰি ওলাই যায় বাট এক্সামত সিহঁতৰ পেপাৰখন ছল্ভ নহয় জানে কিয় বিকজ অফ দ্য প্ৰেছাৰ দেট দ্য এক্সাম বিল্ডছ ঠিক আছে যেতিয়া আপুনি এটা চিটুৱেশ্যনত যায় এনেকুৱা এটা চিটুৱেশ্যনত যায় য'ত অফলাইন বহুতখিনি ল'ৰা ছোৱালী আছে সিহঁতিও লিখি আছে আপুনিও লিখি আছে আপুনি জেগা দেখা পায় কি ইহঁতি লিখি আছে আপোনাৰ ওপৰত এটা প্ৰেছাৰ পৰে এণ্ড সেই প্ৰেছাৰটো আপোনালোকৰ টাইমটো খাই দিয়ে বুজি পাই আছে তো ইটছ ভেৰি ইম্পৰ্টেণ্ট টু গ' অফলাইন বাৰে বাৰে কৈ আছোঁ ফৰ দিছ টেষ্ট চিৰিজ ক'ৰবাত যাওক কোনোবা এটা চেণ্টাৰত যাওক কাম টু তক্ষশিলা স্কুল অফ চিভিল ছাৰ্ভিচেছ গ' এনিৱেৰ ইউ ৱান্ট টু গ' ঠিক আছে মই ডাইৰেক্ট কৈ আছোঁ কথাটো তো আপোনালোকে আহক এণ্ড দেন টেষ্ট চিৰিজ দিয়ক বুজি পাই আছে বিকজ দিট ইজ গয়িং টু বি আ ভেৰি ভেৰি ইম্পৰ্টেণ্ট পাৰ্ট অফ ইয়ৰ টাইম মেনেজমেণ্ট কি টাইম মেনেজ কেনেকৈ কৰিব লাগে এটা এক্সাম হলৰ ভিতৰত বহি টেষ্ট চিৰিজ ছল্ভ কৰোঁতে আপোনালোকৰ সেইটো বস্তু হৈ যাব প্লাছ আনসাৰ লিখা হেবিটটো কেনেকৈ বনাই এতিয়া আনসাৰ লিখা হেবিটটো আপুনি যিমান টেষ্ট চিৰিজ ছল্ভ কৰিব সিমান আপুনি আনসাৰবিলাক আপোনালোকৰ লাহে লাহে ইম্প্ৰুভ হ'ব ধৰিব বিকজ আপুনি বুজি পাব কি কুৱেশ্যনবিলাকে একচুৱেলি সুধি কি আছে এতিয়া প্ৰব্লেমটো কি হয় ছেকেণ্ড চবতছে ডাঙৰ প্ৰব্লেম হয় সেইটো হ'ল
মানুহে এইটো এড্ৰেছ নকৰে যোনটো ডাইৰেক্টলি সুধি আছে ঠিক আছে ছেকেণ্ড সবতছে ডাঙৰ প্ৰব্লেম এই দুটাৰ ওপৰতে মই আজি মেইনলি কথা পাতিম বাকী টপিকছবিলাকৰ ওপৰত আমি লাহে লাহে স্কিলটো আমি লাহে লাহে বাকী এটা ভিডিঅ'ছত আমি কভাৰ কৰিম ঠিক আছে তো লেটছ টেক এন এক্সাম্পল ঠিক আছে এটা এক্সাম্পল কুৱেশ্যন এটা আমি লওঁ ফৰ এক্সাম্পল ইয়াতে মই এটা কুৱেশ্যন আনিছোঁ আপোনালোকৰ কাৰণে দ্য স্প্ৰেড অফ বুদ্ধিজম The spread of Buddhism from India to the world was more a cultural movement than a religious one, critically examined. ঠিক আছে তো ইয়াত দুটা বস্তু আহিছে এইবিলাক বস্তুৰ ওপৰত মই লাহে লাহে ভিডিঅ'বিলাকৰ ওপৰত কথা পাতিম ইফ ইউ নিড দিছ ভিডিঅ'জ প্লিজ এগেইন টেলিং কমেণ্ট ডাউন আপোনালোকে যদি কমেণ্ট কৰে তেতিয়া মই গম পাওঁ কি আপোনালোকে এইখিনি বস্তুৰ ওপৰত আপোনালোকৰ ডাউট আছে তো মই সেইবিলাক এড্ৰেছ কৰিব পাৰোঁ ঠিক আছে ক্ৰিটিকেলি এক্সামিন চাওক এতিয়া এক্সাম হলত আপুনি বেলেগ বেলেগ ধৰণৰ বস্তু দেখা পাব ক্ৰিটিকেলি এক্সামিন এক্সপ্লেইন ঠিক আছে তো বেলেগ বেলেগ কিছুমান ষ্টেটমেণ্ট আৰু কিছুমান ৱৰ্ডছ থাকে ঠিক আছে ডেফাইন কমেণ্ট অন দিছ আনচাৰ তো এইবিলাকৰ চবৰ মিনিংবিলাক বেলেগ তো দ্য ফাৰ্ষ্ট থিং ইউ হেভ টু আণ্ডাৰষ্টেণ্ড দ্য কুৱেশ্যন ডেট ইজ বিং আস্কড ঠিক আছে এতিয়া এইটো কুৱেশ্যনত দ্য স্প্ৰেড অফ বুদ্ধিজম ফ্ৰম ইণ্ডিয়া টু দ্য ৱৰ্ল্ড ৱাজ মোৰ আ কালচাৰেল মুভমেণ্ট দেন আ ৰিলিজিয়াছ ওৱান ক্ৰিটিকেলি এক্সামিন মানে আপুনি ক্ৰিটিকেলি এক্সামিন কৰক ইজ ইট কাৰেক্ট এই ফেক্টটো কাৰেক্ট হয়নে নহয় আপোনালোকক কমেণ্ট কৰিব দিয়া নাই ইয়াতে আপোনালোকে ক্ৰিটিকেলি এক্সামিন কৰক কিন্তু সঁচা কৈ আছে নে ঠিকে কৈ আছে নে ভুল কৈ আছে বুজি পাই আছে ফাৰ্ষ্ট আণ্ডাৰষ্টেণ্ডিং দ্য কুৱেশ্যন ছেকেণ্ড সবতছে ডাঙৰ ভুল যোনটো মানুহে কৰে এইটো বস্তুতে সিহঁতে কি কৰিব এতিয়া সবে জানে কি আনচাৰ ৰাইটিং আমি সেই স্কুলত শিকি আহিছিলোঁ কি ইণ্ট্ৰডাকশ্যন লিখিব লাগে বডি লিখিব লাগে কনক্লুজন লিখিব লাগে তো আমি সেই পেটাৰ্ণতে সেই স্কুলত যেনেকৈ আমি এটা কথাকে ঘূৰাই কলেজত আমি ঘূৰাই লিখি থাকোঁ এক্সাম হলতো এইটো কৰিব যায় তো সেইটো কাৰণে আপোনালোকে মাৰ্কছ নাপায় বুজি পাই আছে কেনেকৈ লিখিব লাগে সেইটো মই পিছৰ ভিডিঅ'জবিলাকত কভাৰ কৰিম ইয়াতে মই এটা ভুল এড্ৰেছ কৰি দি আছোঁ কি মানুহবিলাকে কি কৰিব ইণ্ট্ৰডাকশ্যনতে সিহঁতে লিখিব কি বুদ্ধিজিম ষ্টাৰ্টেড ইন 6th century সিহঁতে সেইবিলাক লিখিব যাব বুজি পাই আছে ইয়াতে সোধাই নাই বুদ্ধিজিম কেতিয়া ষ্টাৰ্ট হৈছিল সোধাই নাই ডাইৰেক্টলি সুধিছে দ্য স্প্ৰেড অফ বুদ্ধিজিম ফ্ৰম ইণ্ডিয়া টু দ্য ৱৰ্ল্ড টু দ্য ফাৰ্ষ্ট কুৱেশ্যন কি সুধিছে কি বুদ্ধিজিম ইণ্ডিয়া টু দ্য ৱৰ্ল্ড যে হৈছিলে আপুনি এইটো এড্ৰেছ কৰিব লাগিব প্ৰথমত আপুনি এইটো লিখিব দৰকাৰ নাই কি বুদ্ধিজিম কেতিয়া ষ্টাৰ্ট হৈছিল কোনে ষ্টাৰ্ট কৰিছিল কিয় ষ্টাৰ্ট কৰিছিল কেনেকৈ ষ্টাৰ্ট কৰিছিল বহুতে সেইবিলাক লিখিব গুচি যায় বিকজ আগৰ হেবিট হয় ন কলেজত সেনেকৈ লিখা হেবিট আছে তো সেইবিলাক লিখিব গুচি যায় ইউ ডোণ্ট হেভ টু ৰাইট অল দোজ থিংছ ইউ হেভ টু ৰাইট জাষ্ট বুদ্ধিজিম ফ্ৰম ইণ্ডিয়া টু দ্য ৱৰ্ল্ড কেনেকৈ স্প্ৰেড হৈছিলে প্ৰথম আপুনি লিখিব লাগিব এবাউট দ্য স্প্ৰেড অফ বুদ্ধিজিম দেন ইট ৱাজ মোৰ আ কালচাৰেল মুভমেণ্ট দেন আ ৰিলিজিয়াছ ওৱান তো এইটো এটা কালচাৰেল মুভমেণ্ট আছিল নে এটা ৰিলিজিয়াছ মুভমেণ্ট আছিল নাও আপোনালোকৰ যদি কনচেপ্ট আছে ক্লিয়াৰ আছে আপুনি বুজি পাব কি কালচাৰেল মুভমেণ্ট কি বস্তু ৰিলিজিয়াছ মুভমেণ্ট কি বস্তু আপুনি অলুকে সৰু সৰু দুটা পইণ্টত সৰু সৰু দুটা বক্স বনাই পেলাই এইটো এক্সপ্লেইন কৰি দিব পাৰে কালচাৰেল মুভমেণ্ট কি বস্তু ৰিলিজিয়াছ মুভমেণ্ট কি বস্তু এণ্ড দেন আপুনি কম্পেয়াৰ কৰক কি বুদ্ধিজিম য'ত স্প্ৰেড হৈছিল এতিয়া ক'ত স্প্ৰেড হৈছিল আফগানিস্তান চাইনা সাউথ এছিয়া ঠিক আছে তো এইবিলাক য'ত জেগাত বুদ্ধিজিম স্প্ৰেড হৈছিল ইণ্ডিয়াৰ পৰা তো সেইবিলাক জেগাত বুদ্ধিজিমটো তাৰ জেগাৰ মানুহবিলাকে কিয় একচেপ্ট কৰিছিলে কালচাৰৰ কাৰণে একচেপ্ট কৰিছিল নে এজ এ ৰিলিজন একচেপ্ট কৰিছিল আপোনালোকে সেইটো কনচেপ্ট আপোনালোকৰ জানিব লাগিব যদি আপোনালোকৰ ক্লিয়াৰ আছে দেন ইউ হেভ টু ৰাইট অনলি দ্যাট That is what I'm telling. Write only what you are asked. Don't write unnecessary information in the exam paper. ঠিক আছে don't write unnecessary things in the exam paper. এইটো সোধাই নাই যোনটো বস্তু সোধা নাই come straight to the point, answer straight to the point. ঠিক আছে that is one of the first steps এই ভিডিঅ'টো থ্ৰু দি আজি মই ক'ব খুজিছোঁ কি answer straight to the point. ঠিক আছে প্ৰথম কথা ছেকেণ্ড কথা যোনটো মই ক'ব খুজিছোঁ ইয়াতে is simpleকে বুজক কি আপোনালোকে যেতিয়া টেষ্ট সিৰিজ সলভ কৰিব এণ্ড দিছ ইজ দ্য টাইম ঠিক আছে এক্সামটো হ'ব গৈ আছে ঠিক আছে আপোনাৰ আপকামিং 1 to 2 months আমাৰ এক্সামটো হ'ব গৈ আছে তো টেষ্ট সিৰিজ যিমান পাৰে সিমান সলভ কৰক বিকজ আনচাৰ ৰাইটিং ইউ হেভ টু লাৰ্ণ চাওক আপোনালোকে যেতিয়া প্ৰথম আনচাৰ লিখিব সেইকেইটা ভাল নহয় কেতিয়াও ভাল হ'ব নোৱাৰে সেইকেইটা ঠিক আছে বহুত ফ্লছ থাকিব এণ্ড গেট ইট চেকড এনেকুৱা নহয় কি আনচাৰ লিখাই পেলাই থৈ গৈ আছোঁ ঘৰত থৈ দিম বঢ়িয়াকৈ ঠিক আছে এনেকুৱা নহয় গেট ইট চেকড ফ্ৰম ছামৱান আপোনাক ক'ব পাৰিব কি এইটো আনচাৰত এইটো বস্তু এড কৰা এইটো বস্তু এনেকৈ লিখিব নালাগে বেলেগ এতিয়া প্ৰেজেণ্টেশ্যনৰ ওপৰত আমাৰ কমপ্লিট ডিফাৰেণ্ট ভিডিঅ' লৈ আহিম কি আমি পেৰেগ্ৰাফত লিখিব লাগে আমি পইণ্টছত লিখিব লাগে আমি কিবা ডায়েগ্ৰাম আঁকিব লাগে আমি মাইণ্ড মেপ বনাব লাগে ফ্ল' চাৰ্ট বনাব লাগে সেইটোৰ ওপৰত মানে কমপ্লিট ডিফাৰেণ্ট ভিডিঅ' লৈ আহিম কমেণ্ট ইফ ইউ ৱান্ট দেট ভিডিঅ' ঠিক আছে বাট ইয়াতে এই ভিডিঅ'টো থ্ৰু দি মই ইমানখিনিয়ে ক'ব খোজোঁ কি ফাৰ্ষ্ট মিষ্টেক ডোণ্ট ডু ইট গো গিভ টেষ্ট চিৰিজ ফৰ দ্য মেইনছ ইটছ ভেৰি ভেৰি ইম্পৰ্টেণ্ট নট অফলাইন ইন দি এক্সামিনেশ্যন হল টেক দ্য ৰিয়েল লাইফ চিনাৰিঅ' তাতে বহক প্ৰেছাৰটো ফিল কৰক এণ্ড দেন এক্সাম দিওঁ ঠিক আছে য'ত আপোনালোকে অফলাইন গৈ টেষ্ট চিৰিজ দিব পাৰে তক্ষশিলা স্কুল অফ চিভিল চাৰ্ভিচ আমি অৰ্গেনাইজ কৰি আছোঁ ইট উইল ষ্টাৰ্ট ফ্ৰম 15th of July ঠিক আছে তো আপোনালোকে আহক টেষ্ট চিৰিজ ইয়াতে দিয়ক ভেৰি ভেৰি ইম্পৰ্টেণ্ট তাৰ লগতে আমাৰ অলৰেডি কোৰ্চ চলি আছে মেইনছৰ কাৰণে য'ত আমি কনচেপচুৱেল পাৰ্টটো কভাৰ কৰি আছোঁ এণ্ড ইম্পৰ্টেণ্ট পইণ্টছবিলাক যি আছোঁ য'ৰ পৰা কুৱেশ্যন আহিব পাৰে তো ইফ ইউ হেভ নট এনৰল্ড লিংক পাই যাব তলত আপোনালোকে এনৰল কৰি পেলাই সেই বস্তুটো এভেইল কৰিব পাৰে ঠিক আছে তো টেষ্ট চিৰিজ নম্বৰ 1 ছেকেণ্ড আজিৰ পইণ্টটো আপোনালোকে এইটো মনত ৰাখক কি কুৱেশ্যনটো প্ৰথম ভালকৈ বুজক ঠিক আছে
কুৱেশ্যনটো বুজিহে আনচাৰ কৰিব উইদাউট আণ্ডাৰষ্টেণ্ডিং দ্য কুৱেশ্যন ডোণ্ট ৰাইট আননেচেচাৰী অৰ ইৰৰিলেভেণ্ট থিংছ ইন ইয়ৰ আনচাৰ ঠিক আছে তো আজিৰ ভিডিঅ' থ্ৰুদি মই ইমানখিনিয়ে ক'ব খুজিছিলোঁ আইল ব্ৰিং দিছ চিৰিজ আইল কণ্টিনিউ দিছ চিৰিজ ইফ ইউ কমেণ্ট ডাউন এণ্ড লাইক দিছ ভিডিঅ' ঠিক আছে তো আমি আকৌ লগ পাম অল দ্য বেষ্ট থেংক ইউ এভৰিৱান